পৰা এটা কেছ আজিলৈকে পুলিচে ডি পি এফ দলৰ পৰা আহিছে মানুহক মাৰিছে বুলি আজিলৈকে কেছ ৰুজু কৰিব পৰা নাই, কোনো ব্যক্তিয়ে জেলত যাব লগা হোৱা নাই। গতিকে ৰাকেশ বসুমতাৰীয়ে আজি ডি পি এফ দলক মানুহ মৰা দল বুলি কোৱাৰ কথাটো মানে সেইটো এটা অগণতান্ত্ৰিক বেআইনী কথা আৰু এটা দলৰ ৰাজনৈতিক নেতা হিচাপে আৰু দায়িত্বশীল এজন বি টি চিৰ কোনোবাৰী সদস্য হিচাপে তেখেতে এইবিলাক বেআইনী উদ্যোগৰ কথাবিলাক হোৱাটো এইটো ঠিক হোৱা নাই আৰু ইয়াৰ কাৰণে আজি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আপোনাসকলে চবেই জানে যে ৰাকেশ বসুমতাৰী কি ধৰণৰ এজন ব্যক্তি হয়, তেখেতৰ বেকগ্ৰাউণ্ড কেনেকুৱা, তেখেতৰ কিমান মানে এইবিলাক এডুকেশ্যনেল একাডেমিক যিবিলাক বেকগ্ৰাউণ্ড আছে বা সামাজিক বেকগ্ৰাউণ্ড তেখেতৰ আছে, এইবিলাক আমাৰ বিদেশী বাকী ৰাইজে চবেই জানে। গতিকে ৰাকেশ বসুমতাৰী যিবিলাক কথা কয় সেইবিলাক ৰাইজে মানে এটা কাণেৰে শুনি পেলাই এটা কাণেদি বাহিৰ কৰি দিয়ে, কোনো ৰাইজে গুৰুত্ব নিদিয়ে আৰু কোনো ৰাইজৰ ছবি তেখেতৰ যিবিলাক মানে ভাষ্য আজি গুৰুত্ব দিয়া গুৰুত্ব আৰোপ কৰা আমি দেখা পোৱা নাই। এই কথাবিলাকৰ একো মূল্য নাই, ভিত্তিহীন, এইটো অযুক্তিকৰ ৰাজনৈতিকভাৱে দিয়া মানে এলোকেশ্যন দিয়াৰ নামত দিয়া এটা এলোকেশ্যনৰ বাহিৰে তেনেকুৱা ধৰণৰ একো মানে ইয়াত সত্যতা নাই।